হে প্রভু দেবনারায়ণ রাতুল শরণে করিছু বনদান দয়া কৰা দেবনারায়ণে শরণে লইলু হৰণে এ শরণে লইলু চুকালি হৰিণা বুলি আছে এই কুটকীয়া নাৰত বুলি সাৱধান শুনি তুমি হে প্ৰভু দেৱনাৰায়ণ ভকত জনৰ তুমি প্ৰাণধান দয়া কৰা দেৱনাৰায়ণ কিবা হেতু আজি এই দাসলৈ পৰিল মনত চেদিৰাজ ভাবিছো তোমাক এবাৰ দৰ্শনেই কৰি যাওঁ বহুদিন লগ ভাগ পোৱা নাই নহয় জানো ভাল দেৱৰীখি চেদিৰাজ আপোনাৰ শ্ৰী চৰণৰ আশীৰ্বাদ লৈ কুশলে আছো দাস আপোনাৰ ইমান সুন্দৰ বচনে সুললিত বচনে তোমাৰ চেদিৰাজে সুন্দৰ সুঠাম দে আচলতে তুমি এই সমস্ত জগতৰ শ্ৰেষ্ঠ পুৰুষে তুমি প্ৰকৃতাৰ্থত চেদিৰাজ তুমি এই পৃথিৱীৰ পাৰিজাত পুষ্প দেৱৰীখি গুণগ্ৰাহী আপুনি ধৰ্মহস্ত বিধৰত কদাপিতো নহয় বিশ্বাস আপোনাৰ বাণী বোলো ঠিক ঠিক অতি ঠিক গুণীয়েহে গুণীৰ মূল বোধে সাপেহে সাপৰ ঠেং দেখে দেৱৰীখি নমস্য চেদিৰাজ দেৱৰীখি তুমি মোৰ বৰ প্ৰিয় ভাজন নোহোৱানে হয় দেৱৰীখি গতিকে শুনা দিওঁ মই তোমাকে শীত উপদেশ তুমি বিদৰ্ভ ভ্ৰমণৰ কথা মনৰ পৰা ত্যাগ কৰি দিয়া চেদিৰাজ বিদৰ্ভ ৰাজ্যত কন্দিল ৰাজ্যত যি পাহ পুষ্প ফুলি আছে সেই পাহি পুষ্প তোমাৰ বাবে নহয় চেদিৰাজ অসম্ভৱ দেৱৰীখি কন্দিলৰ ৰাজকন্যা ৰুক্মিণী মোৰেই নিমিত্তে ধৰিছে জনম আৰু মোৰ উপস্থিত থকা নিত্যন্তই প্ৰয়োজন কুন্দিল নগৰত কিন্তু চেদিৰাজ ৰুক্মিণী সদায় ধ্যান কৰি আছে যদুপতি কৃষ্ণকে আৰু দৈব্য বলেৰে মই জানিব পাৰিছো যদুপতি কৃষ্ণই সেই ৰুক্মিণীৰ পৰম স্বামী হিচাপে লাভ কৰিব চেদিৰাজে গতিকে মোৰ বাক্য ৰাখি তুমি সেই কুন্দিল ৰাজ্যৰ স্বয়ম্বৰলৈ যাব নালাগে দেৱৰীখি মগধ নৃপতি মহাবলৱন্ত জৰাখণ্ড বীৰ দন্তবক্ৰ বিদুৰ সৰ্পৰাজকে আদি কৰি আছে যত নৰপতি এই ভাৰত ভূমিত সকলোকে থাকিব মোৰে সহায় চাম বাৰু কেনেদৰে সেই ৰাখন কৃষ্ণই কাঢ়ি নিয়ে শিশুবল নৃপতিৰ কুকুৰ ৰতন বাৰু তেতিয়াতো মোৰ আৰু ক'ব লগা একো নাই কিন্তু এটা কথা মনত ৰাখিবা শিশুপাল
শিশুপাল নাপাতা জনে জালে নাপাতা জনে যা তোমাকে বধিবে লাগি তোমাকে বধিবে লাগি আহিব গোপাল নাপাতা জনে যা অখ অখ কি কোৱা তুমি নকলেও নোৱাৰি ফটা মুখ কলেও লাগে ভকতৰ দুখ এই টুটকীয়া নাৰদ মুনিটো পেটে পেটেহে কৃষ্ণৰ ফলি আহে মুখত অমিত পেটত গৰম পৰিল নহয় চুকৰ মুখত চোন বলা বলা পলম কৰা নাই প্ৰয়োজন আমি হৰমপুৰলৈ যাবলৈ সাজু হকে বলা ব'লা সখা বলা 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 ৰুক্মিণী সুন্দৰী শিশুপাল থাকোঁতে জীয়াই কাৰ সাধ্য আছে তোমাক বলেৰে শৰণ কৰি দিবলৈ ৰুক্মিণী